So hello friends, স্বাগতম জনাইছোঁ আপোনালোক পুনৰবাৰ অসম ড্ৰাইভিং স্কুল ইউটিউব চেনেলত। আজি মই আপোনালোকক ক'ম কি আপোনাৰ গাড়ী চকা পামচাৰ হ'লে আপুনি কেনেকৈ তাক লগাব, তাত কি টিপছ ফ'ল' কৰিব, কি কৰিলে আপোনাৰ ভাল হয়, তো সকলোখিনি মই আজি আপোনালোক এই ভিডিঅ'টোত কৈ দিম। তো বলক বহিছোঁ প্ৰথম কৰি আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। তো ফ্ৰেণ্ডছ চাওক, যেতিয়া আপোনাৰ গাড়ীৰ চকা পামচাৰ হয়, তো পামচাৰ হ'লে প্ৰথমতে আপুনি জেক উঠাব নালাগে। আপুনি জেক কেতিয়াও প্ৰথমতে নুঠাওক। প্ৰথমতে আপুনি কি কৰিব, আপোনাৰ যিটো এক্সপিয়াৰ চকা আছে, তো এক্সপিয়াৰ চকাটো আপুনি গাড়ীৰ তলত দি ল'ব। তো কেনেকৈ দিব লাগে আপুনি দেখা পাব, মই অলপ পিছলৈ আপোনাক দেখুৱাম। তো তাৰপিছত আপুনি কি কৰিব, আপোনাৰ যিকেইটা চকাৰ নাট আছে, তো চকাৰ নাটকেইটা সম্পূৰ্ণৰূপে অলপ লুজ কৰি ল'ব। অলপ ইমানখিনি লুজ কৰিব যাতে আপোনাৰ চকাটো উঠাই দিলে, মানে আপুনি জেক উঠাই দিয়াৰ পিছত যাতে আপুনি তাক ৰেঞ্চেৰে ধুনীয়াকৈ খুলিব পাৰে, আপোনাৰ খুলিবলৈ সহজ হয়। যদি আপুনি আগতে জেক উঠাই দিয়ে, তো জেক উঠাই দিলে কি হ'ব, আপোনাৰ চকাটো আপুনি খুলিব নোৱাৰিব। তো খুলিব নোৱাৰিব, যাৰ ফলত আপোনাৰ চকাটো ঘূৰি থাকিব। তো সেয়া মাটিত থাকোঁতে আপুনি প্ৰথমতে নাটকেইটা লুজ কৰি ল'ব, তাৰপিছত আপুনি জেক উঠাব। তো এই মোৰ নাটকেইটা সম্পূৰ্ণ মই লুজ কৰি লৈছোঁ। তো তাৰপিছত জেক উঠাইছোঁ। প্ৰথমতে কৰিছোঁ এই যিটো টায়াৰ দেখিছে, তো মোৰ যিটো এক্সপিয়াৰ টায়াৰ আছে, তো সেই এক্সপিয়াৰ টায়াৰটো মই তাত মানে এনেকৈ লগাই দিছোঁ যাতে জেকডাল শ্লিপ হ'লেও আপুনি পুনৰ জেক উঠাব পাৰে। তো মই এনেকৈ দি থৈছোঁ, এনেকৈ আপোনাৰ গাড়ীৰ তলত এনেকৈ দি থ'ব জেকডালৰ ওচৰত। তো এনেকৈ দি থ'লে আপোনাৰ কি হ'ব চাওক, আপোনাৰ যিডাল জেক আছে সেইডালকতো আপুনি ভৰসা কৰিব নোৱাৰে। গাড়ীখন ইমান ওজন আছে, সেইডালক কেনেকৈ ইমান ৰিস্ক ল'ব। তো যদি কিবা কাৰণত আপোনাৰ জেকডাল পিছলি যায় আৰু আপোনাৰ টায়াৰটো দিয়া নাই, আপোনাৰ গাড়ীখনত জেক লগাবলৈ অসুবিধা হ'ব। আপোনাৰ গাড়ীখনত পুনৰ জেক লগাব নোৱাৰিব। বিশেষকৈ যদি আপুনি অকলে থাকে, তো অকলে থাকিলেতো বৰবাদ, আপুনি কেনেকৈ কি কৰিব, বহুত বেছি বিপদত পৰি যাব। যিটো সৰু ভুল, তো মই প্ৰথমতে কৈছোঁ সৰু ভুলৰ পৰা আপুনি বহুত ডাঙৰ বিপদত পৰিব পাৰে। তো এনেকৈ আপুনি প্ৰথমতে সেইটো দি ল'ব, দি লৈ আপোনাৰ জেক উঠাব, জেক উঠাই আপুনি ধুনীয়াকৈ চকাটো উলিয়াই আনি অতি সোনকাল আপুনি আপোনাৰ যিটো ভাল টায়াৰ আছে, তো সেই টায়াৰটো যিটো গাড়ীৰ তলত দি থৈছে, সেইটো উলিয়াই আনি যিটো আপোনাৰ পামচাৰ হৈছে সেইটো আপুনি গাড়ীৰ তলত পুনৰ লগাই দিব, লগালগ লগাই দি আপোনাৰ যিটো ভাল টায়াৰ আছে সেইটো আপুনি টায়াৰ আনি আপোনাৰ গাড়ীত লগাই দিব। লগাই দি আপুনি নাটকেইটা টাইট দিব। নাটকেইটা টাইট দিয়া সময়তো আপুনি কি কৰিব চাওক, মই যেনেকৈ লগাই আছোঁ কণাকণিকৈ, এইটো এবাৰ দিব, এইটো এবাৰ দিব। তো এনেকৈ আপুনি নাটকেইটা এটাকৈ ধুনীয়াকৈ টাইট দি ল'ব। ধুনীয়াকৈ টাইট দি আপুনি ইমানখিনি টাইট দি ল'ব যাতে আপোনাৰ চকাটো ঘূৰি নাযায়। তো এইখিনি আপুনি ভালদৰে তাত টাইট দি ল'ব। তাৰপিছত আপুনি আপোনাৰ জেকডাল ৰিলিজ কৰি দিব। তো মই এতিয়া জেকডাল ৰিলিজ কৰি আছোঁ। তো মই জেকডাল পটাপট ৰিলিজ কৰি আপোনাক দেখুৱাইছোঁ। তো এনেকৈ আপোনাৰ জেকডাল উলিয়াই দিব। তো এয়া মোৰ জেকডাল সম্পূৰ্ণ ওলাই আহিছে। তো ওলাই অহাৰ পিছত আপুনি এটা আৰু বহুত ডাঙৰ ভুল কৰে, বিশেষকৈ বহুতে কৰে এইটো। তো এইটো ভুল নকৰিব। কি কৰে, আপোনাৰ চকা যিবিলাক নাট আছে, তো সেইবিলাক নাটত কি কৰে, ৰেঞ্চ পাত লগাই দি তাত থিয় হৈ ইমান টাইট কৰিব বিচাৰে, মানে কি ক'ম আৰু, ইমান বেছি টাইট কৰিব বিচাৰে। তো চাওক, গাড়ীৰ নাট সলকি নাযায়। মই আজি ইমান বছৰ গাড়ী চলালোঁ, মই যেতিয়া মোৰ পামচাৰ হয়, তো মই হাতেৰে লগাই আছোঁ। হাতেৰে আপুনি ইমানখিনি টাইট কৰক, যিমানখিনি আপোনাৰ জোৰ আছে হাতেৰে আপুনি টাইট কৰক। তাত থিয় হ'ব নালাগে। যদি থিয় হোৱাৰ ফলত আপোনাৰ এটা নাট ছিঙি যায়, তাৰে নাট এটা যদি কিবা কাৰণত ছিঙি যায়, তো আপোনাৰ গ'ল, আপোনাৰ ভাল কৰাতকৈ আপোনাৰ বেয়া বেছি হ'ল। তো তেনেকুৱা কাম নকৰিব। আপোনাৰ যিটো চকা নাট আছে, তো সেইটো আপুনি হাতেৰে টাইট কৰক। হাতেৰে টাইট কৰিলে আপোনাৰ ধুনীয়া টাইট হয়, কোনোদিন খুলি নাযায়। সেইটো ভয় নাখাব। মই সম্পূৰ্ণ হাতেৰে টাইট কৰোঁ। মই তাত থিয় হ'ব নিবিচাৰোঁ, মই থিয় নহওঁ কেতিয়াও। তো বাছ এইখিনি কাম কৰিব, যিখিনি টিপছ ক'লোঁ আপোনাক। নাটকেইটা ভালদৰে আপুনি টাইট কৰিব, কণাকণিকৈ টাইট কৰিব। ডাইৰেক্ট আপুনি চিধা নাট টাইট নকৰিব, কিয়নো তাৰ ফলত আপোনাৰ ভালদৰে টাইট নহয়। আপোনাৰ চকাটো আপুনি গাড়ীৰ তলত লগাই ল'ব। তো যিখিনি টিপছ ক'লোঁ সেইখিনি টিপছ আপুনি ফ'ল' কৰিব। ফ'ল' কৰিলে আপুনি ধুনীয়াকৈ আপুনি পামচাৰ হ'লেও আপুনি লগাব পাৰিব। তো বাছ আজিলৈ লগ পাম পুনৰ এটা নেক্সট ভিডিঅ'ত। তেতিয়ালৈকে বাই বাই।